Hello student, মোৰ নাম সফিকুল ইছলাম। আজি মই ক্লাস 10 ৰ ম্যাথছৰ এক্সাৰসাইজ 9.1 ৰ 60 নম্বৰ প্ৰশ্নটো আলোচনা কৰিম। তো 16 নম্বৰ প্ৰশ্নটো দিয়া আছে এটা স্তম্ভৰ পাদবিন্দুৰ পৰা 4 মিটাৰ আৰু 9 মিটাৰ দূৰত্বত একে সৰল ৰেখাত থকা দুটা বিন্দুৰ পৰা স্তম্ভটোৰ শীৰ্ষৰ উঠন কোণ দুটা পূৰক। প্ৰমাণ কৰা যে স্তম্ভটোৰ উচ্চতা 6 মিটাৰ। 6 মিটাৰ বুলি আমাৰ স্তম্ভটোৰ উচ্চতা প্ৰমাণ কৰিব দিছে। ইয়াত AB হৈছে এটা স্তম্ভ। তো AB স্তম্ভটোৰ পৰা এই AB স্তম্ভৰ পাদবিন্দুৰ পৰা অৰ্থাৎ B স্থানৰ পৰা এই D স্থানৰ দূৰত্ব হ'ল 4 মিটাৰ আৰু B স্থানৰ পৰা C স্থানৰ দূৰত্ব হ'ল 9 মিটাৰ। গতিকে ইয়াৰ পৰা যদি চোৱা যায় তেতিয়াহ'লে এটা উঠন কোণ হয় আৰু ইয়াৰ পৰা শীৰ্ষলৈ যদি চোৱা হয় তেতিয়াহ'লে এইটো এটা কি উঠন কোণ হয়। এই দুটা উঠন কোণ যোগ কৰিলে কিমান হ'ব 90 ডিগ্ৰী হ'ব, অৰ্থাৎ ইহত দুটা পূৰক কোণ। যদি এইটো আমি থিতা বুলি ধৰো তেতিয়াহ'লে এইটো হ'ব 90 ডিগ্ৰী মাইনাস থিতা, কাৰণ এই দুটা কোণ যোগ কৰিলে কিমান হয় 90 ডিগ্ৰী। গতিকে 90 ৰ পৰা এই থিতাটো বাদ দিলে ইয়াৰখিনি ওলাই যাব। গতিকে এই থিতা দুটা কোণ লৈ আমি সমাধান উলিয়াম। দিয়া আছে আমাৰ কি দিয়া আছে যে একে সৰল ৰেখাত থকা দুটা বিন্দুৰ পৰা স্তম্ভটোৰ দূৰত্ব ক্ৰমে BD = 4 মিটাৰ আৰু BC = 9 মিটাৰ। BD হ'ল 4 মিটাৰ, BC 9 মিটাৰ। তাৰপিছত পূৰক উঠন কোণ দুটা হ'ল থিতা কোণ এটা আৰু এটা 90 ডিগ্ৰী মাইনাস থিতা কোণ। তো প্ৰমাণ কৰিব লাগে যে স্তম্ভটোৰ উচ্চতা 6 মিটাৰ। তো আমি প্ৰমাণ লিখিলো। এতিয়া এই ত্ৰিভুজটো লৈ আমি এই বাহুৰ লগত এই বাহুৰ সম্পৰ্ক লৈ tan থিতাৰ সম্পৰ্ক ল'ম আৰু তাৰপিছত ডাঙৰ ত্ৰিভুজটো লৈ এই কোণটো লৈ এইটো বাহুৰ লগত এইটো বাহুৰ আমি tan থিতাৰ সম্পৰ্ক অনুপাত বনাম। গতিকে ইয়াত কি লিখিম tan থিতা ইকুৱেল AB by BD। ইয়াত tan থিতা AB ৰ মান নাই আৰু BD ৰ মান 4 আছে। গতিকে এইটো আমি 1 নম্বৰ বুলি লিখিম। ইয়াৰ পিছত আকৌ আৰু tan 90 ডিগ্ৰী মাইনাস থিতা ইকুৱেল AB divided by BC। আমি এতিয়া যাৰ মান আছে বহাই দিওঁ tan 90 ডিগ্ৰী মাইনাস থিতা ইকুৱেল AB ৰ মান নাই, গতিকে BC ৰ মান আছে 9। ইয়াক আমি 2 নম্বৰ বুলি নামকৰণ কৰিলো। এতিয়া 1 নম্বৰ পূৰণ 2 নম্বৰ। 1 নম্বৰত কি আছে tan থিতা ইনটু tan 90 ডিগ্ৰী মাইনাস থিতা ইকুৱেল AB divide 4 into AB divide 9। তাৰপিছত tan থিতা tan 90 ডিগ্ৰী মাইনাস A মানে হ'ল cot থিতা। তাৰপিছত ইয়াত AB পূৰণ AB স্কয়াৰ আৰু 4 পূৰণ 9 34। তাৰপিছত ইয়াত tan into tan থিতা into এইটো উল্টা কি 1/tan থিতা। তো আমি এইটো tan থিতা আৰু tan থিতা কেনসেল কৰিব পাৰো। তাৰপিছত ইয়াত কি হ'ল AB স্কয়াৰ বাই 36। এইফালে এতিয়া কিমান ৰল 1। তো 36 যদি এইফালে আহে তেন্তে পূৰণ হ'ব AB স্কয়াৰ ৰৈ গ'ল। 36 ৰ বৰ্গমূল হ'ল 6, মানে AB স্কয়াৰ is equal to 6 স্কয়াৰ। এই স্কয়াৰ আৰু স্কয়াৰ কেনসেল কৰিব পাৰো। তাৰপিছত কি হ'ল যে AB is equal to আমি কিমান পালো 6 মিটাৰ। আমাক কিমান প্ৰমাণ কৰিব দিছিলে যে স্তম্ভটোৰ উচ্চতা 6 মিটাৰ বুলি প্ৰমাণ কৰিব দিছিলে। গতিকে আমি স্তম্ভটোৰ উচ্চতা 6 মিটাৰ পালো। গতিকে ভিডিঅ'টো আজি ইমানতে সামৰিছো। যদি ভিডিঅ'টো ভাল লাগে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেন্টছ কৰিব, লগতে বেল আইকনটো দবাই দিব যাতে আমাৰ নতুন ভিডিঅ'বোৰ আপোনালোকে সোনকালে পায়। ধন্যবাদ।